আজি ভিডিওটো দুপৰীয়া ভাত খাস কিহেৰে খালো তাকে দেখুৱাবলৈ লৈছোঁ, লগতে এটা ৰেচিপি শ্বেয়াৰ কৰিম। গতিকে দৰ্শকসকল, আকৌ এবাৰ মোৰ চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। ইয়াৰ প্ৰথমে মই কুকাৰত মাটিৰ দাইল, কঁঠাল গুটি, নিমখ, হালধি সকলো মছলা দি কুকাৰত উঠাই দিছোঁ আৰু সেইখিনি ঠাণ্ডা হয় মানে মই এইফালে ভাজিবলৈ লৈছোঁ সৰু সৰু মিছা মাছ। আজি সৰু মিছা মাছখিনি ভাজিয়েই খাম, মানে মোৰ ছোৱালী দুজনী এনেকৈ ৰঙা ৰঙাকৈ ভাজিলে খাই খুব ভাল পায়। সেইকাৰণে ভাবিছোঁ আজি কোনো ধৰণৰ বেলেগকৈ আঞ্জা নবনাওঁ, মিছা মাছখিনি এনেকৈ ৰঙা ৰঙাকৈ ভাজিম। সিহঁতে খুব ভাল পায় এনেকৈ ভাজি দিলে মুৰমুৰীয়াকৈ। গতিকে এয়া গোটেইখিনি মিছা মাছ এনেকৈ ভাজি লৈছোঁ। চাওক, ইতিমধ্যে ছাইডত মই ভাতখিনিও বনাইছোঁ, ভাতো মোৰ হৈ গৈছে অলৰেডি আৰু ইয়াৰ মিছা মাছখিনিও ভজা হৈ গ'ল। আৰু এতিয়া একেবাৰে শেষত মই মাটি দালিখিনি বনাবলৈ লৈছোঁ। যিহেতু কুকাৰত হুইচেল দিয়েই থৈছোঁ, পটককৈ হৈ যাব। কেৰাহীত তেল দিলোঁ, তাতে এটা শুকান জলকীয়া দিছোঁ ফুৰণ আৰু এটা পিঁয়াজ কাটি লৈছিলোঁ, সেই পিঁয়াজটো ইয়াতে দি দিছোঁ। চাওক, অলপ সময় কেঁচা গোন্ধটো যোৱালৈকে পিঁয়াজখিনি মই ভাজি ল'ম। মাটি দালিখিনি বাকলি গুচাই ধুই কৰি কঁঠাল গুটিখিনিৰ সৈতে যেতিয়া কুকাৰত দিছিলোঁ সেইখিনি ভিডিঅ' কৰা নহ'ল বাৰু মোৰ। আৰু এতিয়া অলপ আদা নহৰু থেতালি দিলোঁ, কেঁচা জলকীয়া দিলোঁ, এখিলা তেজপাতো তাতে দি দিছোঁ। দি পুনৰ অকণমান কম জুইতে এয়া চাওক এনেকৈ ভাজিছোঁ। আৰু এতিয়া মই কুকাৰত হুইচেল দি ৰখা দাইলখিনি এয়া দি দিছোঁ চাওক কঁঠাল গুটিৰ সৈতে। কৈছোঁৱে আপোনালোকক, হালধি, নিমখ, জিৰা, ধনিয়া, জালুকৰ পাউডাৰ সকলোখিনি মই কুকাৰতে দি দিছিলোঁ, গতিকে এতিয়া দিবলগীয়া আৰু হোৱা নাই। আৰু ইয়াত চাওক সেইখিনি ঢালি দিলোঁ। দি পেলাই এতিয়া জুইটো বহাই দিওঁ বাৰু, মই জুইটো কম কৰি ৰাখিছিলোঁ। আৰু অলপ সময় মই উতলাম, 5 মিনিটমান সময় দালিখন উতলাম আৰু তেতিয়াই মোৰ দালিখন হৈ যাব। আগতে কুকাৰত যদি এইখিনি দি দিয়া হয় দালিখন খাই খুবেই টেষ্ট লাগে। আৰু মাটি দাইলত কঁঠাল গুটি দি এনেকৈ খাই কোনে কোনে ভাল পায় কমেণ্ট কৰি জনাবচোন, মোৰ হ'লে খুবেই ভাল লাগে। অলপ জালুকৰ পাউডাৰ দিছোঁ সেইকাৰণে জলকীয়া বেছি দিয়া নাই, যদি আপোনালোকে জ্বলা খাই দিব পাৰে। আৰু এতিয়া দুপৰীয়া কাঁহীখন ৰেডি কৰিছোঁ, এয়া চাওক ভাত দিলোঁ আৰু দাইল দিছোঁ, এয়া কঁঠাল গুটিৰে সৈতে মাটি দাইল, এয়া মিছা মাছৰ ভাজি, আৰু এফালে দিছোঁ লগত আলু পিটিকা। ইয়াতে বাঁহ গাজৰ খৰিচাৰে বনোৱা আলু পিটিকা আৰু অকণমান গোলনেমু দি দিওঁ। আজি দুপৰীয়া ভাত খাজ এনেকৈ খাম, এনেকৈ ভাজি আলু পিটিকা আৰু মাটি দাইলে সৈতে ভাত খাজ খাই খুবেই ভাল লাগে গৰমত। এনেকৈ খাই কোনে কোনে ভাল পায় কমেণ্ট কৰি জনাব। আৰু আজি ভিডিঅ'টো চাই যদি ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব। আৰু যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। আজিলৈ আহোঁ, থেংক ইউ।